আমার আন্টি ইমান বেয়া বেয়া কাপড়ৰ পৰা ইমান ধুনীয়াকে ডোরমেট বনাইছে এফালে, আৰু এইজনী হাতী আহিছে এতিয়া, পুৰা হাতীটো উঠিব পাৰে ইয়াত, পুৰা মজা। হ্যালো গাইজ, নমস্কার, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আর আজি আমি আইছো কত, ইয়াত 7 কিলো চৌকাম রিজর্টত আইছো, আর ভন্টি মইনা এফালে গৈ আছে, আমি এফালে মই আহি আছো আর দেখাই আছো আপনাদের কি হয়। আর ইমান ধুনিয়া ধুনিয়া জায়গা, আর বহুত ভাল লাগিছে রোদত আহি। এফালে নদী, এফালে চক, ইমান নদীত ইমান ধুনিয়াকে গা ধুবলৈ পৰাকে ইমান ধুনিয়া জায়গা, আর এফালে ইয়াত সোমাই যাব লাগে ইমান ধুনিয়াকে, ইমান ধুনিয়া জায়গা। ইয়ৈ এফালে চক নদী, এফালে গা ধুই আছে, পুরা ধুনিয়া ধুনিয়া জায়গা, এফালে নদী গা ধুই আছে, এটা আমি সোমাই গেছো। নদীত আর রিজর্ট আছে, ধুম ধুম গা ধুম, ইমান ধুনিয়াকে ট্রেক্টরও আছে চলাই ইয়াতো, ইমান ধুনিয়াকে ছবি খেতে বহিল মহিলাতে, কেমেরা লৈ লওঁ না। এফালে চক হ'ব, ইমান ধুনীয়া ধুনীয়াকে বহি আছে মানুহবোৰ, পানী উঠি গৈছিলে, এফালে ল'ৰাটো চিঞৰ বাখৰ কৰি এদায় বাপেকে হাঁহি আছে, চক ইমান ধুনীয়া জেগা। ইউ ৰাতি আহিলে আৰু বেছি মজা লাগিব ইয়াত। ইয়াৰ পৰা যাব লাগে ৰাস্তা চাস্তা ইমান ধুনীয়া, এফালে এখন খাই আছে, এইফালে আছে ধুনীয়াকে জেগা, আমি এইফালে 2 দিন। ঠিক আছে, আর ঘরটো দুটাই মজা আছে, বাই বাই কর না তারপর, মই না বলে সা উপর উঠলো এতিয়া। এইফালে চক গাইজ, ইমান ধুনীয়া পানী, তাৰমানে ইয়াত আপোনালোকেও আহি আহিব পাৰে, বহুত আহিলে যদি গৰম দিনত আহিব, এনেকুৱা গা ধুনো লাগিব ইয়াত, আৰু মই দেখিয়ে গা ধুনো লাগিব চাগে। আৰু মই কাপোৰ কানি আনিছোঁ, মই গা ধুম বুলিয়ে আহিছোঁ, আগতো মই ইয়াত চোৱা হৈছে, মানে মোবাইলত চোৱা হৈছে, ইয়াত আহিলে মই গা ধুম বুলি আজি আহিছোঁ। এইফালে চক ইমান বহিবলৈ জেগা ধুনীয়াকৈ আছে এয়া, আৰু এইফালেও আছে, আৰু দেখা গৈ আছোঁ আপোনালোকক, এইফালে চক ইমান ধুনীয়াকৈ ইয়াত বহিম দেই। আমাৰ ভণ্টিয়ে গৈছে ড্ৰেন্স চেঞ্জ কৰিবলৈ, আৰু আমি দুটাই গা ধুম নদীত, সেইটো কাৰণে ড্ৰেন্স চেঞ্জ কৰিবলৈ আহিছোঁ। এইফালে চক ইমান ধুনীয়া জেগা, ডাষ্টবিন চাষ্টবিন ইমান ধুনীয়াকৈ থৈ দিছে এয়া, ইমান ধুনীয়াকৈ বতাহ মাৰিব, আৰু চেনেৰিটোৱে চক আৰু ইমান ধুনীয়া। আর ড্রেস চেঞ্জ করবলে এফালে সোমাই গেছে আর সি হাতিও আইছে এতিয়া, পুরা হাতি তো উঠিব পারে ইয়াত, পুরা মজা আছে, এফালে গা ধুই আছে সবে, এ হাতি আইছে, আমি হাতি ইমান ধুনিয়াকে গা ধুবলে ফুলি মানে মজা লাগিছে, আহক আহক ইয়ার রিজর্টলে আহক, সবে গা ধুব। চক আমার মইনাই কিমান ধুনিয়াকে খেলি আছে, পুরা ভাল লাগিছে তার ইয়াত আহি, আজি ইমান খেলিবলৈ জায়গা আছে, ইমান ধুনীয়াকে মই ইয়াত বৰ মই ইয়াত দেই, এফালে ময়ো ভুল ল'লো এয়া, মজা, এফালে মইনা, এফালে মইনাই,
এতিয়া মইনা উঠি আছে আৰু পুৰা খেলিছে ৰে আজিল ছোৱালীজনী পুৰা এনজয় কৰিছে আমাৰ ছোৱালীজনী ৰ ৰ ৰ ৰ নামিয়া ৱাও মজা ইয়াত উঠ তবতে উঠ ইয়াৰ পৰা উঠি কিনে তালৈকে নামি যা উঠ উঠ পাৰিবি উঠ এয়া উঠিছে ৰে উঠিছে আৰু যা যা উঠি যা এয়া উঠি আছে ছোৱালীজনী পাইবা উঠা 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 নাম এইফালে নামি গ'ল আৰু ৱা মজা লাগিছে না মজা লাগিছে নাই লগা ভয় লাগিছে এতিয়া আমাৰ তিনিটালে এয়া খাবলৈ অৰ্ডাৰ কৰিলোঁ এইকেইটা অৰ্ডাৰ কৰিছোঁ এতিয়া খাব লৈছোঁ ফাইনেলি এতিয়া আমি ওলালোঁ ঘৰলৈ বুলি এফালে ওলাই আছোঁ আৰু এতিয়া ৰাস্তাটো এফালে সোমোৱাই সোমাই গৈছে আমি ওলাই ওলাই গৈছোঁ এতিয়া মই হাজবেণ্ডৰ লগত গৈ আছোঁ তাৰ জেগালৈ য'ত থাকে তালৈ গৈ আছোঁ আপোনালোকক দেখাই যাম কি কাম কৰে ক'ত থাকে কেনেকৈ থাকে দেখাই আছোঁ ইমান ধুনীয়াকৈ ফুলি আছে মোৰ ঘৰত ফুলে নাই নুৰুৱে চব ছাগলীকেইটা খাই পেলাই আমাৰতো ইমান ছাগলী আছে এইটো ঘৰতে আমাৰ দাদাই থাকে আৰু আণ্টিহঁতে চবেই একেলগে পুৰা ধুনীয়াকৈ ইয়াত কেঁচাৰত এই গাড়ী চলাই জীপ চলাই আৰু মই দেখা আছোঁ আজি আজি ছয় তাৰিখ হয় এয়া এফালে কেঁচাটো আৰু মই আপোনালোকক আৰু এটা দেখাই দিম তাৰমানে ইয়াত টিউবেল নাই মানে এনেকৈ অৰুণাচল জেগা আছে মই কোন জীৱনতো মই এনেকৈ পানী উঠাই নাই পোৱা ইয়াত গৈ কিনে উঠাই পাইছোঁ আৰু উঠাবলৈ বহুত ভালো লাগে বেয়াও লাগে আৰু কষ্ট হয় আৰু অলপমান মই দেখাই আছোঁ কুঁৱা এই কুঁৱাটোৰ পৰা মানে পানী ওলাব লাগে ইয়াৰ পৰা টানিব লাগে ৰছীডাল এইটো ৰছীডালৰ পৰা টানি মেলি এনেকৈ উঠাব লাগে আৰু কুঁৱাটো এয়া বহুত পানী কুঁৱাটোৰ পৰা এনেকুৱা টানিব লাগে একদম মানে একবাৰে হ'লে বেছি টানিব নোৱাৰোঁ আৰু এইজনী আমাৰ আণ্টি আংকুলে নাই অহা বেমাৰত একদম তাত আছে বেমাৰত আৰু আণ্টি এইজনী আমাৰ আণ্টি কি নহয় গ'ল শকত আছিলে বেছিদিন আৰু কাম কৰি কৰি চান্দিপুৰৰ হয় আমাৰ আণ্টিয়ে আজি লগ পাই বহুত ভাল লাগিছে মই কালি হঠাতে আহি দিলোঁ আৰু বহিয়ে ল'লে যে ৱাও ইমান ধুনীয়া জেগা আৰু বহুত ভাল লাগিছে মোৰ আজি এনেকুৱা ভাল লাগিছে নহয় আৰু ব্যস্ত চক ইমান ধুনীয়া হৈ আহিছে আমি ঘৰলৈ বুলি ওলাইছোঁ এতিয়া একদম চাই বহুত ভাল লাগিলে বহুত এনজয় কৰিলোঁ আৰু কি ক'ম আৰু আপোনালোকক আপোনালোকেও যদি এফালে আহিব একদম ভাল লাগিব আপোনালোকৰ মন আৰু ভিডিঅ'টো মই ইমানতে সামৰিছোঁ বেছি দীঘল নকৰোঁ আৰু যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু যদি মোৰ চেনেলত কোনোবাই নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ ইমানতে সামৰিছোঁ আপোনালোকৰ নেক্সট ভিডিঅ' এটা লগ পাই আছোঁ বাই বাই